হে বন্ধু বান্ধবী সকল, আপনালোকে কেনে আছে? আশা কৰিছো ভালে আছে। মোৰ আন এটা ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি সপ্তমী পূজা, মই গৈ আছো তিনিচুকীয়া। সেই গোটেইখিনি বস্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰিছো, আপোনালোকেও চাই ল'ব পাৰিব মই ক'ত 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 পূজা চালো। চ' বলক তিনিচুকীয়া কেনেকুৱা পূজা হৈছে চাই আহোগে। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়াহ'লে আপোনালোকেও গম পাব পূজাটো কেনে হৈছে। তেনেহ'লে আপুনি কালি যাব পাৰিব, নহ'লে পৰহিলৈও যাব পাৰিব। তো ভিডিঅ'টো শেষলৈকে চালেহে আপোনালোকে গম পাব। তেনেহ'লে বলক বন্ধু বান্ধৱীসকল, আপোনালোকে চালে পূজা কিমান ধুনীয়া হৈছে তিনিচুকীয়াৰ পূজা। আৰু মই আমি দুটা পূজা চাবও নাপালোঁ, টাইম নহ'লগৈ। চ' আপোনালোকে ভিডিঅ'টো চাই কেনে পালে নিশ্চয় জনাব। তো এতিয়া মই ইয়াতে মোৰ ভিডিঅ'টো সামৰিছোঁ। চ' ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট আৰু ছাবস্ক্ৰাইবটো কৰি দিব। যোনে যোনে কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। তো বাই বাই।